পাইছে হিনা কম পাইছা নহয় পাইছো ঘৰ গৰম বন্ধ তোমালোকে দিন কিটা ঘৰত অভাৱত খৰচ নকৰিবা মানে ননে নকৰা এই পঢ়া শুনা কৰি কৰিব লাগিব পঢ়া শুনা আমি কৰিলেহে পিছত পাহৰি যোৱা কথাটা মনলৈ আহিব ঠিক আছে বাৰু আজি আমি তোমালোকৰ তৃতীয়মান শ্ৰেণী পাঠ্যপুথিৰ নতুন এটা পাঠ আজি আৰম্ভ কৰিম হ'বনে হ'ব আগৰ পাঠবিলাক পঢ়ি গৈছা আজি নতুন পাঠ এটা আমি পঢ়িম আচ্ছা তোমালোকে মই জানো তোমালোকে বহু কবি সাহিত্যিক শিল্পী গীতিকাৰ সুৰকাৰ এনেধৰণৰ আমাৰ মহান ব্যক্তিসকলক তোমালোকে ভাল পোৱা আচ্ছা তোমালোকে ভাল পোৱা এজন শিল্পীৰ নাম ক'ব পাৰিবানে পূজা কোৱাচোন আচ্ছা হিমা কে কোৱাচোন তুমি কাৰোবাৰ ভাল পোৱা নেকি ধন্যবাদ তোমাক ভাল হৈছে দেই এতিয়া আমি ঠিক তেনেধৰণৰ এজন আজি শিল্পীৰ বিষয়ে সকলোৱে আলোচনা কৰিম আৰু তোমালোকে মন দি শুনিবা আৰু বুজিবলৈ যত্ন কৰিম এতিয়া প্ৰথমে আমি বাৰু এটা গীত শুনোচোন ভালকৈ তোমালোকে ঠিক আছে
তোমালোকে আৰু এটা প্ৰশ্ন কব পাৰিবানে যে ৰূপ আৰু জ্যোতি প্ৰসাদ আগৰৱালা দেৱে ৰচনা কৰা কবিতা তোমাৰ কব পাৰিবানে কি কি কবিতা ৰচনা কৰিছিলে লিচাই কোৱা কি কবিতা ৰচনা কৰিছিলে ভূত পোৱালি সুন্দৰ হৈছে আৰু কোৱা অকণমানি ছোৱালী বুঝিছানে অকণমানিৰ সপোন এইবিলাক তেওঁ কবিতা আছে তেখেতে ৰচনা হৈছে কোৱা আৰু তোমালোকৰ কাৰণে তেওঁ কি কৈছিলে জানানে এখন ৰামায়ণ ৰচনা কৰিছে অকণি ৰামায়ণ এতিয়া পাঠটো চোৱাচোন প্ৰথমে দিয়া আছে এই গীতটো তোমালোকে গম পালা কোনে ৰচনা কৰিছিলে আৰু তেখেতৰ নাটিকা আছে আৰু এটা কথা তোমালোকে জনা ভাল পাঠলৈ যোৱাৰ আগতে তেখেতে অসমীয়া প্ৰথম বুৰ্চবিখন ৰচনা কৰি উলিয়াইছে এতিয়া বুৰ্চবিখনৰ নাম জানানে তোমালোকে জানো কি বাৰু আস্থা আস্থা পিয়া ঠিয়া হোৱা কি আছিলে জানানে প্ৰথম অসমীয়া বুৰ্চবি কোনে ক'ব পাৰিবা জয়মতী হয় নাই আমালৈ উপহাৰ কৰি দিছিলে জয়মতী বুৰ্চবিখন হয় নহয় ঠিক আছে এতিয়া তেখেতৰ নাম যে ৰূপ কোঁৱৰ জ্যোতি প্ৰসাদ আগৰৱালা সেই বিষয়ে তোমালোকে কি কাৰণেনো ৰূপ কোঁৱৰ জ্যোতি প্ৰসাদ আগৰৱালা বুলি কৈছিলে জাননে অঁ শুনা তেখেতে ৰচনা কৰা গীতবোৰ নিজে সুৰ দি শুৱলা কণ্ঠৰে গাইছে সেই গীত আৰু সুৰ ধৰাকে জ্যোতি সংগীত বোলা হয় ৰূপ কোঁৱৰ জ্যোতি প্ৰসাদ আগৰৱালা দেৱে যিবিলাক গীত ৰচনা কৰিছিলে সেই গীতবিলাকক কি বুলি কোৱা হয় জ্যোতি সংগীত আৰু তেখেতক আমি কি নামেৰে জনাজাত ৰূপ কোঁৱৰ আগৰৱালা তেখেতৰ জন্ম কেতিয়া হৈছিলে কিতাপতে দিয়া আছে ইংৰাজী 1903 চনৰ 17 জুন তাৰিখ আৰু ক'ত হৈছিলে ডিব্ৰুগড়ৰ তামোলপুৰ হয়নে তামোলপুৰ চাহ বাগিচাৰ এক সভ্ৰান্ত সভ্ৰান্ত বুলি কথা এটা বুজি পাইছা নাই সভ্ৰান্ত মানে ধনী ব্যক্তি আমি যাক দুখীয়া বুলি ক'ব নোৱাৰোঁ পৰিয়ালটো সকলো ক্ষেত্ৰতে অকল এটা ক্ষেত্ৰত নহয় টকা পইচা থাকিলেই ধনী নহয় তেওঁলোকৰ ঘৰখন সাংস্কৃতিক প্ৰিয় আছে গীত বিভিন্ন ধৰণৰ সাহিত্য চৰ্চা হৈছিলে সংগীতৰ চৰ্চা কৰিছিলে সেইকাৰণে তেখেতৰ সভ্ৰান্ত এটা পৰিয়ালতে জন্মগ্ৰহণ হৈছিলে গম পাইছানে আৰু তেখেতৰ দেউতাকৰ নাম পৰমানন্দ আগৰৱালা আৰু মাতৃৰ নাম কিয়নমণি দেৱী আৰু তেখেতৰ পূৰ্বপুৰুষ ক'ত আছিলে জানানে তোমালোকৰ পূৰ্বপুৰুষ যেনেকৈ ককা আইতা তেওঁলোকৰ পূৰ্বপুৰুষ আছিলে ক'ত জানানে ৰাজস্থানৰ পৰা আহিছিল গম পালা নে সৰুৰে পৰা এক সাংস্কৃতিক পৰিৱেশত তেখেত ডাঙৰ দীঘল হৈছিল গম পাইছা নে ডিব্ৰুগড়ত শিক্ষা আৰম্ভ কৰি উচ্চ শিক্ষা কৰিবলৈ তেখেতে লণ্ডনলৈ গৈছিল আৰু আমি যে বুৰ্চবিখনৰ কথা ক'লোঁ জয়মতী জয়মতীখন কেতিয়া কৰিছিলে তেওঁ কেতিয়া ৰচনা কৰিছিলে জানানে আগৰৱালাই বুৰ্চবিৰ বিষয়ে শিক্ষা ল'বলৈ বাৰ্লিনলৈ গৈছিল আৰু তাৰ পৰাই উভতি আহি তেখেতে জয়মতী বুৰ্চবিখন নিৰ্মাণ কৰিছিলে বাৰ্লিনলৰ পৰা উভতি আহি শিক্ষা ল'ব তাৰপিছতে তেওঁ অসমীয়া বুৰ্চবিৰ জয়মতীখন তেওঁ কি কৰিছিলে জ্যোতি প্ৰসাদ আগৰৱালা ভাৰতৰ স্বাধীনতা আন্দোলনতো অংশগ্ৰহণ কৰিছিলে হয়নে আমাৰ স্বাধীনতা আন্দোলনত বহু ব্যক্তিয়ে অংশগ্ৰহণ কৰিছিলে তাৰ ভিতৰত আমাৰ জ্যোতি প্ৰসাদ আগৰৱালাও এজন গম পালা আৰু এটা কথা জানি তোমালোকে আচৰিত হ'বা তেওঁ কি কৰিছিলে 14 বছৰ বয়সতে কি কৰিছিলে এখন নাট ৰচনা কৰিছিলে অসমীয়া সংস্কৃতিক নানা ৰূপ দিয়াৰ বাবে জ্যোতি প্ৰসাদ আগৰৱালা ৰূপ কোঁৱৰ আকাৰে বিবেচিত কৰা হৈছে আমি যে কৈছিলোঁ ৰূপ কোঁৱৰ প্ৰথমে তোমালোকক যে নকলোঁ ৰূপ কোঁৱৰ কি কাৰণে কৈছিলে এতিয়া বুজি পালা নাই ৰূপ কোঁৱৰ কি কাৰণে নামাকৰণ কৰিছিলে
অসমীয়া সংস্কৃতিলৈ ন ন ৰূপ দিয়াৰ বাবে জ্যোতিপ্ৰসাদ আগৰৱালাক ৰূপ কোঁৱৰ আখ্যাৰে বিভূষিত কৰা হৈছে। বুজি পালা? এতিয়া আহিছোঁ তেখেতৰ একেবাৰে অন্তিম পৰ্যায়গত অৱস্থান, মৃত্যু পৰ্যায়লৈ। 1951 চনৰ 17 জানুৱাৰীত আগৰৱালাৰ দেহাৱসান ঘটে, তেওঁ মৃত্যু হৈছে। কিমান চনত? 1951 চনৰ 17 জানুৱাৰী। জাতীয় জীৱনলৈ আগবঢ়োৱা অৱদানৰ বাবে তেখেতৰ মৃত্যুৰ দিনটো শিল্পী দিৱস হিচাপে উদযাপন কৰা হয়। এতিয়া পাঠটো তোমালোকৰ মাজে মধ্যে মই কেইটামান লাইন পঢ়াই দিলোঁ আৰু তোমালোকে বুজি পাইছা। এতিয়া এই পাঠটো ঘৰত গৈ পঢ়িবাগে, তাৰোপৰি দুই এটা প্ৰশ্ন তোমালোকে কৰিব। বুজি পালা? এতিয়া প্ৰশ্ন ধৰিলা, যিকেইটা ওলালে আমি ৰূপকোঁৱৰ বুলি কেনেকৈ জানো, কিহৰ কাৰণেনো তেওঁ ৰূপকোঁৱৰ নাম দিছিলে এতিয়া যে আমি কলিম, তেখেতৰ জন্ম কেতিয়া হৈছিলে, তেখেতৰ মৃত্যু কেতিয়া হৈছিলে, তেখেতে লিখা কবিতা পুথি, তেখেতে লিখা নাটক, এই সকলোখিনি কিন্তু তোমালোকে মনত পেলাব লাগিব আৰু ঘৰত গৈ ভাল ধৰণে পাঠটো দুবাৰ তিনিবাৰ পঢ়িবা আৰু বুজিবলৈ যত্ন কৰিবা। ঠিক আছে, আজিলৈ আহোঁ, হ'ব, ধন্যবাদ।